মায়ন। তামিলনাডুর মাদুরাই পৰা 20 কিলোমিটার দূরত অবস্থিত এই গাঁওখনত এটা অদ্ভুত নিয়ম চলে। এই নিয়ম গাঁওখনৰ বৃদ্ধ বৃদ্ধাৰ পৰা সৰু সৰু লৰা ছোৱালী সকলোৱে মানি চলিব লাগে। নিয়ম ভংগ কৰিলেই গুৰুতৰ শাস্তি। গাঁওবাসীৰ বিশ্বাস আপ্পাচি নামৰ এজন দেৱতা প্ৰতিদিনে আহে গাঁওখনলৈ। কলি মায়নলৈ আহি পূজাত বহে আপ্পাচি। আপ্পাচিক অসন্তুষ্ট কৰা মানে গাঁওখনলৈ নামি আহিব পাৰে দুৰ্ঘোৰ অশান্তি। হব মাৰি মৰ, না হব সুন্দৰতাৰে ভৰা কলিমায়ন গাঁওখন। এই বিশ্বাস কলিমায়নৰ প্ৰতিটো পৰিয়ালৰ। সেয়েহে গাঁওখনৰ কোনো লোকে কেতিয়াও পৰিধান নকৰে জোতা চেণ্ডেল। আনকি গাঁওখনলৈ কোনোবা আহিলে তেওঁ পিন্ধিব নোৱাৰিব চেণ্ডেল। গাঁওখনত থকা বিদ্যালয় শিক্ষকসকলেও সেয়েহে পিন্ধি নাহে জোতা চেণ্ডেল। ছাত্ৰ ছাত্ৰীয়েও নিপিন্ধে জোতা চেণ্ডেল। সহজ অৰ্থত কলি মায়নত নিষিদ্ধ জোতা চেণ্ডেল। জোতা চেণ্ডেলৰ নিয়ম প্ৰতিটো পৰিয়ালে মানিব লাগিব। এই নিয়ম কেৱল প্ৰাপ্ত বয়স্কৰ বাবেই নহয়, কিশোৰসকলেও কলি মায়নত পিন্ধিব নোৱাৰে জোতা চেণ্ডেল। গাঁওখনৰ পৰা বাহিৰলৈ গ'লেই কলিমায়ন বাহিয়ে আন গাঁৱত উপস্থিত হোৱাৰ পাছতহে পিন্ধিব পাৰিব জোতা চেণ্ডেল। কলিমায়নৰ লোকসকলে গাঁওখন পাৰ নোহোৱালৈকে আন ঠাইলৈ গ'লে হাতত লৈ যায় জোতা চেণ্ডেল। আপ্পাচি দেৱতাক সন্তুষ্ট ৰাখিবলৈ তামিলনাডুৰ গাঁওখনত চলা এই আজব নিয়ম সম্প্ৰতি পোহৰলৈ আহিছে। নিউজ ডেস্ক, অসম লাইভ 24।